নমস্কাৰ বন্ধু বান্ধৱীসকল, অসম পুলিচৰ ফালৰ পৰা নতুন নটিফিকেশ্যন আহিছে আৰু এই নটিচখন অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত আহিছে। চ' আপোনালোকৰ বাবে এই ভিডিঅ'টো বনোৱা হৈছে। ইয়াত উল্লেখ কৰিছে যে অসম পুলিচৰ যিবিলাক হ'বলগীয়া এ বি ইউ বিৰ এক্সামবিলাক আছিল, পি এছ টি পি এ টি বিলাক আছিল, সেই এক্সামবিলাক আপোনালোকৰ অনুষ্ঠিত হ'ব 1 ছেপ্টেম্বৰ 2021 চনৰ পৰা এই 15খন জিলাত। আপোনালোকে জিলাকেইখন চাই ল'ব। আৰু লগতে ইয়াত উল্লেখ কৰিছে যে আপোনালোকৰ যিবিলাক এডমিট কাৰ্ডসমূহ আছিল, এডমিট কাৰ্ডসমূহ মুকলি কৰি দিয়া হ'ব 20 আগষ্ট 2021 চনৰ পৰা। আৰু এই এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰিব হ'লে আপোনালোকে অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত গৈ ডাউনলোড কৰি ল'ব পাৰিব। যদি বন্ধু বান্ধৱীসকল আপোনালোকে এই নটিচখন ডাউনলোড কৰিব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে লিংক ডিছক্ৰিপশ্যনত পাব। আজিৰ ভিডিঅ'টো এইখিনি আছিল। ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব, কিবা প্ৰব্লেম থাকিলে আপোনালোকে কমেণ্ট কৰিব, আৰু এনেকুৱা ভিডিঅ' মিছ নকৰিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব। ধন্যবাদ।